বন্ধুসকল আজিৰ এই ভিডিঅ'ত মই আপোনালোকক দেখুৱাম যে আপোনালোকে কেনেকৈ আয় প্ৰমাণপত্ৰ বনাব পাৰিব আপুনি ইনকাম সাৰ্টিফিকেটৰ বাবে কেনেকৈ অনলাইন আবেদন কৰিব পাৰিব মাত্ৰ আপুনি 7 দিনত লাভ কৰিব পাৰিব ইয়াৰ লগতে আপুনি মাত্ৰ 30 টকাত ঘৰতে বহি আপুনি বনাব পাৰিব লগতে আপোনাৰ কি নথিপত্ৰ প্ৰয়োজন হ'ব সম্পূৰ্ণ প্ৰচেছখিনি মই আপোনালোকক এই ভিডিঅ'ত ষ্টেপ বাই ষ্টেপ দেখুৱাই দিম আৰু জনাই দিম আপুনি অলপ স্কিপ নকৰাকৈ ভিডিঅ'টো সম্পূৰ্ণ চাব প্ৰথম ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত এটা লিংক দিছো সেই লিংকত ক্লিক কৰি আপুনি ডাইৰেক্ট এইটো পেজলৈ আহিব পাৰিব অহাৰ পাছত আপোনাৰ সন্মুখত এনেকুৱাকৈ ইন্টাৰফেচ আহিব আপুনি অলপ স্ক্ৰল ডাউন কৰি তলত আহিব এতিয়া আপুনি চাব পাৰিব ইয়াত এটা বক্স দিয়া আছে ইয়াত আপুনি লিখিব ইনকাম সাৰ্টিফিকেট লিখাৰ পাছত ইয়াতে এটা সাৰ্চ আইকন দিয়া আছে ইয়াত আপুনি ক্লিক কৰাৰ পাছত আপুনি অলপ সময় ওয়েট কৰিব তাৰ পাছত আপোনাৰ সন্মুখত এনেকুৱাকৈ ইন্টাৰফেচ আহিব এতিয়া আপুনি চাব পাৰিব ইয়াত তিনিটা অপচন আহিছে যদি আপুনি পাহাৰীয়া এলেকাত বসবাস কৰে তেন্তে ইয়াত আপুনি ক্লিক কৰিব দ্বিতীয় অপচনত আৰু যদি আপুনি কাৰ্বি আংলঙত বসবাস কৰে তেন্তে আপুনি তৃতীয় অপচনত ক্লিক কৰিব আৰু যদি আপুনি প্লেন এৰিয়াত বসবাস কৰে তেন্তে ইয়াত আপুনি চাব পাৰিব ইয়াত দিছে ৰেভিনিউ এণ্ড ৰেজিষ্টাৰ মেনেজমেণ্ট ইয়াত আপুনি এপ্লাইত ক্লিক কৰিব এপ্লাইত ক্লিক কৰাৰ পাছত আপুনি অলপ সময় ওয়েট কৰিব তাৰ পাছত আপোনাৰ সন্মুখত এনেকুৱাকৈ ইন্টাৰফেচ আহিব এতিয়া ইয়াত দিছে এপ্লাই আপুনি এপ্লাইত ক্লিক কৰিব ইয়াৰ পাছত আপুনি ওয়েট কৰিব প্ৰথম আপুনি চাব পাৰিব ইয়াত দিছে সিটিজেন পিএফসি সিএসসি আৰু দিছে অফিচিয়াল যদি আপুনি এই তিনিটা গ্ৰুপৰ হয় তেন্তে আপোনাৰ আইডি পাছৱৰ্ড এন্টাৰ কৰি আপুনি লগইন কৰিব পাৰিব আৰু যদি আপুনি এই তিনিটা গ্ৰুপৰ নহয় তেন্তে আপুনি সিটিজেনত ৰাখিব পাছত তলত আহিব ইয়াত দিছে লগইন ৰেজিষ্ট্ৰেচন ইয়াত আপুনি ক্লিক কৰিব এতিয়া প্ৰথম আপুনি এটা আইডি পাছৱৰ্ড বনাব লাগিব ইয়াত ইউজাৰ নেম আৰু পাছৱৰ্ডটো আপোনাৰ বনাব লাগিব ইয়াৰ বাবে আপুনি চাব পাৰিব ইয়াত দিছে নিউ ইউজাৰ ইয়াত আপুনি ক্লিক কৰিব ইয়াত ক্লিক কৰাৰ পাছত আপুনি ওয়েট কৰিব পাছত প্ৰথমতে ইয়াত এইটো বক্সত আপোনাৰ মোবাইল নম্বৰটো এন্টাৰ কৰি আপুনি জেন্ডাৰ ওটিপিত ক্লিক কৰিব ইয়াৰ পাছত আপোনাৰ মোবাইল ফোনত ওটিপি আহিব সেইটো ইয়াত এন্টাৰ কৰি আপুনি ভেৰিফাই ওটিপিত ক্লিক কৰিব তাৰ পাছত আপোনাৰ মোবাইল নম্বৰটো ৰেজিষ্টাৰ হৈ যাব এতিয়া দিছে গিভেন নেম ইয়াত আপোনাৰ নামটো লিখিব ইউজাৰ নেম ইয়াত ৰাখিব আৰু পাছৱৰ্ডটো ইয়াত ৰাখিব এই ইউজাৰ নেম আৰু পাছৱৰ্ড আপোনাৰ মনত ৰাখিব সেইটোৰ জৰিয়তে আপুনি লগইন কৰিব লাগিব পাছত আপুনি আকৌ আপোনাৰ পাছৱৰ্ডটো ইয়াত এন্টাৰ কৰিব ইয়াৰ পাছত দিছে জেন্ডাৰ আপুনি সিলেক্টত ক্লিক কৰি আপুনি যদি পুৰুষ হয় প্ৰথম অপচন সিলেক্ট কৰিব মহিলা হলে দ্বিতীয় অপচন সিলেক্ট কৰিব পাছত দিছে ডেট অফ বাৰ্থ এই তিনিটা বক্সত আপোনাৰ জন্ম তাৰিখ লিখিব ইয়াৰ পাছত দিছে পাৰ্সোনাল মেছেজ আপুনি লগইন কৰাৰ সময়তে আপোনাৰ সন্মুখত এটা মেছেজ ফ্লেশ হ'ব ইয়াত আপোনাৰ নামটো লিখিলে হ'ব বা আপুনি বেলেগ কিবা লিখিব পাৰে তাৰ পাছত আপুনি তলত আহিব ইয়াত এটা কেপচন অংক দিয়া আছে এইটো শুদ্ধ আনসাৰ উলিয়াই ইয়াত এন্টাৰ কৰি এই সৰু বক্সত টিক কৰিব পাছত আপুনি সাইন আপত ক্লিক কৰিব সাইন আপত ক্লিক কৰাৰ পাছত আপোনাৰ ইউজাৰ নেম আৰু পাছৱৰ্ডটো ক্ৰিয়েট সাকসেসফুল হৈ যাব এতিয়া আপুনি ইয়াৰ পৰা বেক আহিব বেক অহাৰ পাছত ইয়াত আপোনাৰ ইউজাৰ নেমটো এন্টাৰ কৰিব পাছত আপোনাৰ পাছৱৰ্ডটো এন্টাৰ কৰিব ইয়াৰ পাছত আপুনি সৰু বক্সত টিক কৰিব ইয়াৰ পাছত আপুনি সাইন ইনত ক্লিক কৰিব ইয়াৰ পাছত আপোনাৰ সন্মুখত এনেকুৱাকৈ ইন্টাৰফেচ আহিব যদি আপোনাৰ ডকুমেন্টছ আপুনি যিখিনি ডকুমেন্টছ আপলোড কৰিব সেইখিনি যদি ডিজিলকাৰৰ লগত লিংক থাকে তেন্তে আপুনি প্ৰচিডত ক্লিক কৰিব আৰু যদি লিংক নাই তেন্তে আপুনি স্কিপ নট ক্লিক কৰিব স্কিপ নট ক্লিক কৰাৰ পাছত আপুনি ওয়েট কৰিব তাৰ পাছত আপোনাৰ সন্মুখত এনেকুৱাকৈ ফৰ্মখন খোল খাই যাব ইয়াত আপুনি চাব পাৰিব এতিয়া প্ৰথম আপুনি চাব পাৰিব প্ৰমাণপত্ৰ 7 দিনৰ ভিতৰত প্ৰদান কৰা হ'ব লগতে আপুনি চাব পাৰিব আপোনাৰ মাত্ৰ 30 টকা এটা খৰচ হ'ব আপুনি 30 টকা এটা পে কৰিব লাগিব ইয়াৰ পাছত আপুনি তলত আহিব প্ৰথমতে ইয়াত দিছে ইংলিছ এনেকৈ ৰাখিব পাছত দিছে এপ্লিকেণ্ট নেম ইয়াত আপোনাৰ নামটো লিখিব ইয়াৰ পাছত দিছে প্লিজ সিলেক্ট ইয়াত ক্লিক কৰি আপোনাৰ জেন্ডাৰটো আপুনি সিলেক্ট কৰিব মেল হলে মেল আৰু ফিমেল হলে ফিমেল সিলেক্ট কৰিব তাৰ পাছত আপুনি তলত আহিব ইয়াত দিছে ফাদাৰ্স নেম ইয়াত আপোনাৰ দেউতাৰ নামটো লিখিব মোবাইল নম্বৰটো ইয়াত আহিব ইমেইল দিলে দিব পাৰে আৰু যদি নিদিয়ে তেন্তে একো নাই ইয়াত ৰঙা ষ্টাৰ দিয়াখিনি মই আপোনালোকক ফিল আপ কৰি দেখুৱাম বাকিখিনি আপুনি কৰিলে কৰিব পাৰে আৰু যদি নকৰে তেন্তে একো নাই ইয়াত ৰঙা ষ্টাৰ দিয়াখিনি ইম্পৰ্টেন্ট হয় তাৰ পাছত তলত আহিব ইয়াত দিছে ৰিলেশনশ্বিপ ইয়াত ক্লিক কৰিব ইয়াত ক্লিক কৰাৰ পাছত আপুনি কাৰ বাবে বনাই আছে সেইজনৰ ইয়াত আপোনাৰ ৰিলেশন সিলেক্ট কৰিব যেনে ইয়াত আপুনি চাব পাৰিব সন অফ দিছে ইয়াত আপুনি এইটো অপচন সিলেক্ট কৰি ৰাখিব তাৰ পাছত দিছে ৰিলেটিভ নেম ইয়াত ক্লিক কৰিব ইয়াত ক্লিক কৰাৰ পাছত আপোনাৰ ৰিলেশনশ্বিপৰ টাইটেলটো আপুনি সিলেক্ট কৰিব তাৰ পাছত ইয়াত আপোনাৰ দেউতাৰ নামটো এন্টাৰ কৰিব আৰু যদি আপোনাৰ ৰিলেশন ইয়াত বেলেগ কিবা ৰাখে তেন্তে সেইজনৰ ৰিলেটিভটো ইয়াত আপুনি লিখিব সেইজন ৰিলেটিভ নামটো ইয়াত লিখিব তাৰ পাছত আপুনি তলত আহিব তাৰ পাছত আপুনি চাব পাৰিব ইয়াত আছে সোৰ্স অফ ইনকাম ইয়াত আপুনি ক্লিক কৰিব ক্লিক কৰাৰ পাছত আপোনাৰ ইনকামটো কেনেকৈ হয় আপুনি কেনেকৈ উপাৰ্জন কৰে সেইটো ইয়াত আপুনি সিলেক্ট কৰিব তাৰ পাছত আছে অকুপেশন যদি আপুনি ষ্টুডেন্ট হয় তেন্তে ষ্টুডেন্ট ইয়াত লিখি দিব আৰু যদি আপুনি বেলেগ কিবা কাম কৰে তেন্তে ইয়াত আপুনি লিখি দিব তাৰ পাছত আছে টোটাল এনুৱেল ইনকাম ইয়াত আপোনাৰ বছৰত কিমান টকা উপাৰ্জন হয় সেইটো ইয়াত আপুনি লিখিব আপুনি 1 লাখতকৈ অধিক লিখিব তলত নিলিখিব ইয়াৰ পাছত তলত আহিব এতিয়া আপুনি চাব পাৰিব ইয়াত আছে পাৰ্মানেন্ট এড্ৰেছ এতিয়া আপোনাৰ সম্পূৰ্ণ ঠিকনাখিনি দিব লাগিব প্ৰথম আছে এড্ৰেছ লাইন 1 ইয়াত আপোনাৰ এড্ৰেছখিনি সম্পূৰ্ণ লিখিব এড্ৰেছ লাইন 2 আপুনি এৰিব পাৰে ৰঙা ষ্টাৰ দিয়া নাই পাছত ষ্টেট নেম এনেকুৱা থাকিব সিলেক্ট ডিস্ট্ৰিক্টত ইয়াত ক্লিক কৰি আপোনাৰ ডিস্ট্ৰিক্টৰ নাম আপুনি সিলেক্ট কৰিব পাছত আছে সাব ডিভিজন ইয়াত ক্লিক কৰি আপোনাৰ মহকুমাৰ নাম আপুনি সিলেক্ট কৰিব তাৰ পাছত আছে সাৰ্কল অফিচ ইয়াত ক্লিক কৰি আপোনাৰ সাৰ্কল অফিচৰ নাম ইয়াত পাই যাব সেই অফিচত আপুনি যাব লাগিব যদি আপোনাৰ কিবা কাৰণত ইনকাম সাৰ্টিফিকেটখন নাহে তেন্তে আপুনি সেই অফিচত গৈ আনিব পাৰিব সেই কাৰণে ইয়াত আপুনি আপোনাৰ গাঁৱৰ ওচৰত যিখন সাৰ্কল অফিচ হয় সেইখনৰ নাম ইয়াত আপুনি সিলেক্ট কৰিব তাৰ পাছত তলত আহিব ইয়াত আছে মৌজা ইয়াত আপোনাৰ মৌজা নামটো লিখিব গাঁৱৰ নামটো ইয়াত লিখিব পুলিচ ষ্টেচনৰ নাম ইয়াত লিখিব আৰু পোষ্ট অফিচৰ নামটো ইয়াত লিখিব তাৰ পাছত আছে পিন কোড ইয়াত আপোনাৰ পোষ্ট অফিচ পিন কোডটো লিখিব ইয়াৰ পাছত তলত আহিব ইয়াত আছে 7 নেক্সট আপুনি 7 নেক্সটত ক্লিক কৰিব তাৰ পাছত আপোনাৰ সন্মুখত এনেকুৱাকৈ ইন্টাৰফেচ আহিব আপোনাৰ প্ৰথম ষ্টেপটো হৈ যাব এতিয়া আপুনি ডকুমেন্টছখিনি আপোনাৰ আপলোড কৰিব লাগিব প্ৰথম আছে এড্ৰেছ প্ৰুফ আপুনি এড্ৰেছ প্ৰুফৰ বাবে এখন ডকুমেন্টছ দিব লাগিব ইয়াত আপুনি সিলেক্টত ক্লিক কৰিব সিলেক্টত ক্লিক কৰাৰ পাছত আপুনি প্ৰথম অপচন সিলেক্ট কৰিব তাৰ পাছত আপুনি এড্ৰেছ প্ৰুফৰ বাবে আপোনাৰ পেন কাৰ্ড আধাৰ কাৰ্ড ভোটাৰ আইডি কাৰ্ড যিকোনো এখন ডকুমেন্টছ আপোনাৰ দিব পাৰে ইয়াত আপুনি ব্ৰাউজাৰত ক্লিক কৰি আপুনি 1 MB ভিতৰত আপোনাৰ ডকুমেন্টছখন আপলোড কৰিব তাৰ পাছত আছে আইডেন্টিটি প্ৰুফ আপুনি সিলেক্টত ক্লিক কৰিব প্ৰথম অপচন সিলেক্ট কৰিব তাৰ পাছত আইডেন্টিটি প্ৰুফৰ বাবে আপুনি পেন কাৰ্ড আধাৰ কাৰ্ড ভোটাৰ আইডি কাৰ্ড যিকোনো এখন ডকুমেন্টছ আপোনাৰ দিব পাৰে তাৰ পাছত ব্ৰাউজাৰত ক্লিক কৰি সেইখন আপোনাৰ মোবাইল ফোনৰ পৰা আপলোড কৰিব ইয়াৰ পাছত তলত আহিব ইয়াত আছে ল্যান্ড ৰেভিনিউ ৰিচিপ্ট দিয়া আছে ইয়াত আপুনি ক্লিক কৰিব ক্লিক কৰাৰ পাছত প্ৰথম অপচন সিলেক্ট কৰিব তাৰ পাছত আপুনি
ব্ৰাউজাৰত ক্লিক কৰি আপোনাৰ মাটিৰ খাজনা ৰচিদ যিখন আছে সেইখন আপুনি আপলোড কৰিব ইয়াৰ পাছত দি আছে স্যালাৰি স্লিপ ইয়াত আপুনি ক্লিক কৰিব ক্লিক কৰাৰ পাছত প্ৰথম অপচন সিলেক্ট কৰিব যদি আপোনাৰ স্যালাৰি স্লিপ আছে তেন্তে আপুনি ব্ৰাউজাৰত ক্লিক কৰি সেইখন আপোনাৰ মোবাইল ফোনৰ পৰা আপলোড কৰিব আৰু যদি নাই তেন্তে আপোনাৰ বেলেগ গ্যাস বিল বা ইলেক্ট্ৰিচিটি বিল আপুনি দিব পাৰে তাৰ পাছত দি আছে এনি আদাৰ ডকুমেন্টছ ইয়াত আপুনি ক্লিক কৰিব ক্লিক কৰাৰ পাছত আপুনি প্ৰথম অপচন সিলেক্ট কৰিব তাৰ পাছত আপুনি ব্ৰাউজাৰত ক্লিক কৰি আপোনাৰ গাঁওবুঢ়াৰ যিখন পঞ্চায়ত সাৰ্টিফিকেট আছে সেইখন আপুনি আপলোড কৰিব আপলোড কৰাৰ পাছত আপুনি তলত আহিব ইয়াত দি আছে সেভ এণ্ড নেক্সট আপুনি সেভ এণ্ড নেক্সটত ক্লিক কৰিব সেভ এণ্ড নেক্সটত ক্লিক কৰাৰ পাছত আপোনাৰ মোবাইল ফোনৰ পৰা আপুনি মাত্ৰ 30 টকা এটা পে কৰিব লাগিব 30 টকা এটা পেমেন্ট কৰিব লাগিব আৰু পেমেন্ট কৰাৰ পাছত আপোনাক এখন ৰিসিপ্ট দিয়া হ'ব লগতে এটা জিআৰএন নম্বৰ দিয়া হ'ব সেই নম্বৰৰ জৰিয়তে আপুনি ষ্টেটাস কেনেকৈ চেক কৰিব পাৰিব মই ইয়াত আপোনালোকক দেখুৱাম এতিয়া আপোনাৰ ফৰ্মখন ফাইনেলি সাবমিট হৈ যাব আপুনি পেমেন্ট কৰাৰ পাছত আপোনাক যিখন ৰিসিপ্ট দিয়া হ'ব ৰিসিপ্টখন আপুনি ডাউনলোড কৰি ৰাখি ল'ব আৰু জিআৰএন নম্বৰটো আপুনি স্ক্ৰিনশ্বট মাৰি ৰাখি ল'ব তাৰ পাছত এতিয়া আপোনালোকে ষ্টেটাস কেনেকৈ চেক কৰিব পাৰিব লগতে আপুনি 7 দিন পাছত কেনেকৈ ডাউনলোড কৰিব পাৰিব ইয়াত মই আপোনালোকক দেখুৱাম ইয়াৰ বাবে আকৌ আপুনি হোম পেজলৈ আহিব হোম পেজলৈ অহাৰ পাছত আপুনি চাব পাৰিব ইয়াত এটা অপচন দিয়া আছে ট্ৰেক ষ্টেটাস ইয়াত আপুনি ক্লিক কৰিব ক্লিক কৰাৰ পাছত আপুনি ইয়াত চাব পাৰিব সাৰ্ভিস দিয়া আছে ইয়াত আপুনি ক্লিক কৰিব ইয়াত ক্লিক কৰাৰ পাছত এতিয়া আপুনি চাব পাৰিব ইয়াত দিয়া আছে এপ্লিকেশন ৰেফাৰেন্স নম্বৰ আপোনাক যেটো জিআৰএন নম্বৰ দিয়া হৈছে সেই নম্বৰটো আপুনি ইয়াত এন্টাৰ কৰিব পাছত আপুনি ট্ৰেকত ক্লিক কৰিব ক্লিক কৰাৰ পাছত আপোনাৰ সন্মুখত আপোনাৰ ফৰ্মখনৰ ষ্টেটাস আহি যাব যদি আপোনাৰ ফৰ্মখন আপলোড হৈছে অফিচত 7 দিন পাছত আপুনি চেক কৰিব চেক কৰাৰ পাছত আপুনি ইয়াত আপোনাৰ ইনকাম সাৰ্টিফিকেটখন পাই যাব সেইখন আপুনি ডাউনলোড কৰি ৰাখিব পাৰিব সো फ्रेंड्स আজিৰ এই ভিডিওতে এইখিনি আছিল এনেকৈ আপোনালোকে ইনকাম সাৰ্টিফিকেটৰ বাবে আবেদন কৰিব পাৰিব যদি কিবা অসুবিধা হয় কিবা প্ৰশ্ন থাকে তেন্তে আপুনি নিশ্চয় মোক কমেন্টত জনাব সো फ्रेंड्स আজিৰ এই ভিডিওতে এইখিনি আছিল আশা কৰিছো আপোনালোকে নিশ্চয় বুজি পাইছে